নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল মান্যা কুকিং এণ্ড ইটিং চেনেললৈ সকলোকে স্বাগতম জনাইছো আৰু আজি এটা লৈ আহিছো নতুন ধৰণৰ ৰেচিপি যিটোৰ নাম হৈছে গাহৰি মাংস ড্ৰাই ফ্ৰাই আৰু এইটো খাবলৈ খুবেই সোৱাদ আৰু অসমীয়া একেবাৰে থলুৱা ষ্টাইলেৰে বনোৱা তো আহকচোন মই কেনেধৰণেনো বনাও আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু তাৰ বাবে মই এইখিনি পৰ্ক লৈছো গাহৰি মাংস লৈছো আৰু এইখিনি মই এতিয়া এটা কুকাৰলৈ লৈ ল'ম এইটো এটা কুকাৰ লৈছো ইয়াতে মই এতিয়া মাংসখিনি দি দিম অকণমান পানী আছে মাংসখিনি ভালদৰে ধুই লৈছিলো আৰু এনেকৈ দি লৈছো এতিয়া মই ইয়াতে দি দিম কেইটুকুৰামান তেজপাত আৰু দি দিম কেইফুটামান নহৰুখিনি বাকলি গুচোৱা নাই এনেধৰণে দিছো আৰু দিছো 3টা লং আৰু দি দিছো অকণমান হালধি আৰু দিছো অকণমান নিমখ আৰু দি দিম অকণমান পানী মই মাংসখিনি ডুব যোৱাকৈ দিয়া নাই অকণমান তলতে দিছো আৰু এইটো মই কুকাৰটো এতিয়া বন্ধ কৰি ল'ম আৰু এইটো মই এতিয়া গেছত প্ৰায় 3টা হুইচেল অহালৈকে ৰাখি থম এতিয়া অহাৰ পিছত মই মাংসখিনি এনেধৰণে এটা চৰিয়ালৈ উলিয়াই লৈছো আৰু এতিয়া মই এখন কেৰাহী ল'ম মই এতিয়া এখন কেৰাহী লৈছো আৰু মই এতিয়া ইয়াতে দি দিম কুটি লোৱা পিঁয়াজ গেছটো মই মিডিয়াম ফ্লেমত ৰাখিছো পিঁয়াজ অকণমান মই বেছিকৈ লৈছো আৰু এনেধৰণে মই এতিয়া লৰাই দিছো আৰু ইয়াতে মই এতিয়া দি দিম 2টা শুকান জলকীয়াৰ বিপৰীতে কেঁচা জলকীয়া ব্যৱহাৰ কৰিব পাৰে একেবাৰে বনাবলৈ সহজ আৰু একেবাৰে চিম্পুল আমাৰ অসমীয়া থলুৱা খানাৰ দৰে আৰু আপোনালোকে এনেদৰে এদিন ট্ৰাই কৰিব মোৰ ভিডিঅ'টো শেষলৈকে চাই যাব বুলি আশা কৰিলো আৰু মই পিঁয়াজখিনি প্ৰায় 1 মিনিট মান এনেধৰণে থাকিবলৈ দিম এতিয়া মই ইয়াতে দি দিম অকণমান হালধি যিহেতু মই মাংসখিনিত ব্যৱহাৰ কৰিছিলো সেয়েহে মই অকণমান ব্যৱহাৰ কৰিছো এতিয়া আৰু লৰাই লৈছো আৰু ইয়াতে মই দি দিম মাংসত দি লোৱা তেজপাত কিটুকুৰা মই অলৰেডি মাংসখিনি দিওঁতে সিজাওঁতে যি কিটুকুৰা তেজপাত ব্যৱহাৰ কৰিছিলো তাৰে 2টুকুৰা তেজপাত মই ইয়াতে এতিয়া আকৌ ব্যৱহাৰ কৰি দিছো এইটো আপোনালোকৰ মনৰ কথা নিদিলেও হ'ব মই এতিয়া এনেধৰণে দি অকণমান আকৌ লৰাই দিছো আৰু ইয়াতে মই এতিয়া দি দিম সিজাই লোৱা মাংস কিটুকুৰা অকণমান লৰাই দিম আৰু ইয়াতে মই এতিয়া দি দিম আদা নহৰু পেষ্ট মই আদা নহৰু পেষ্ট এচামুচ ব্যৱহাৰ কৰিছো আৰু আপোনালোকে এইখিনি তেলত ফ্ৰাই কৰি দিব পাৰে কিন্তু তেলত ফ্ৰাই কৰি দিয়াতকৈ এনেধৰণে পিছত দিলে ইয়াৰ সোৱাদটো অলপ সুকীয়া হয় আকৌ মই লৰাই ল'ম আৰু মই মিডিয়াম ফ্লেমত প্ৰায় 5 মিনিটৰ কাৰণে এনেধৰণে ঢাকি ৰাখিম আৰু মোৰ 5 মিনিট হৈ গৈছে অকণমান লৰাই লৈছো আৰু ইয়াতে মই এতিয়া অকণমান দি দিছো পানী যিখিনি মই মাংস সিজাওঁতে পানী আছিলে তাৰে অকণমান ইয়াত দি দিছো আকৌ মই অকণমান লৰাই ল'ম আৰু ইয়াতে মই এতিয়া দি দিম অকণমান জিৰা পাউডাৰ আৰু অকণমান দিছো এভৰিডে চিকেন মছলা আৰু দিছো এভৰিডে ধনিয়া পাউডাৰ আৰু 1 চামুচ দিছো চয়া চচ আৰু ইয়াত দি দিম এতিয়া মই ৰেড চিলি পাউডাৰো মই এভৰিডে পেকেট ব্যৱহাৰ কৰিছো আৰু মই এতিয়া ইয়াত দিম অকণমান পানী তাতে মই অকণমান জালুকৰ গুড়ি ব্যৱহাৰ কৰি লৈছিলো আৰু মই এনেধৰণে ইয়াত দি দিছো আকৌ ঠিক তেনেধৰণে মই প্ৰায় 1 মিনিট ল' ফ্লেমত ঢাকি ৰাখিছো আৰু মোৰ 1 মিনিট হৈ গৈছে এতিয়া মই ইয়াতে দি দিম বিহ জলকীয়া এনেধৰণে মই সৰু সৰু কাটি লৈছিলো আৰু অকণমান দি দিছো কেঁচা পিঁয়াজ আৰু অকণমান লৰাই ল'ম কেঁচা পিঁয়াজটো অপচনেল হয় আপোনালোকে শেষত এনেধৰণে নিদিলেও হয় কিন্তু এনেধৰণে দিলে এটা বেলেগ টেষ্ট আহে সেয়েহে মই এনেধৰণে ইয়াত দিছো আৰু মই ৰেডি কৰি পেলালো আজি গাহৰি মাংস ড্ৰাই ফ্ৰাই আৰু আপোনালোকে ভিডিঅ'টো চাই কেনে পালে মোক শেষত কমেন্ট কৰি জনাব আৰু যদি ভাল পালে এটা লাইক কৰিব আৰু মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলো ধন্যবাদ